সকলো অভিভাৱকে নিজৰ সন্তানে বৰ্ডৰ পৰীক্ষাত শীৰ্ষস্থান লাভ কৰাৰ সপোন দেখে। কিন্তু আপোনাৰ সন্তান সঠিক দিশত আগবাঢ়িছে বুলি আপুনি ভাবেনে? প্ৰয়োজনীয় তথ্যসমূহৰ অভাৱৰ ফলত তেওঁ পিছপৰি ৰৈছে নেকি? চিন্তা নকৰিব, EduAid এপটোৱে এই সকলো সমস্যাৰ সমাধান কৰিব। শিক্ষাৰ সকলো দিশতে এই এপটোৱে পথ প্ৰদৰ্শন কৰিব। গণিত, বিজ্ঞান, সমাজ বিজ্ঞান, ইংৰাজী, অসমীয়া সকলো বিষয়ৰে 3D এনিমেটেড ক্লাছসমূহে কঠিন বিষয়বোৰো সহজ কৰি তুলিব। প্ৰতিদিনে লাইভ আৰু ৰেকৰ্ডেড ক্লাছসমূহৰ সহায়ত আপোনাৰ সন্তানে প্ৰতিটো বিষয় ভালদৰে বুজিবলৈ সক্ষম হ'ব। দিনটোৰ যিকোনো সময়তে সমস্যা সমাধানৰ বাবে তথা প্ৰতিটো প্ৰশ্নৰ উত্তৰ লাভ কৰিবলৈ এই এপটো ব্যৱহাৰ কৰিব পাৰিব। 10,000তকৈও অধিক MCQ তথ্য, পেপাৰ আৰু প্ৰশ্ন কাকতৰ সমাধানৰ সৈতে এই এপটোৱে আপোনাৰ সন্তানক পৰীক্ষাৰ বাবে প্ৰস্তুত কৰি তুলিব। আপোনাৰ সন্তানক প্ৰস্তুতিৰ স্তৰ জানিবলৈ EduAid এপত AIৰ সহায়ত মূল্যায়ন কৰা হয়। কুইজ, ই-বুক আৰু উপযুক্ত তত্ত্বাৱধানৰ দ্বাৰা শিক্ষা প্ৰক্ৰিয়াটোক আৰু অধিক আমোদজনক কৰি তোলা হৈছে EduAidত। আৰু এই এপটোত CBSE আৰু Seba দুয়োখন বৰ্ডৰে পাঠ্যক্ৰম ইংৰাজী আৰু অসমীয়া দুয়োটা মাধ্যমতে উপলব্ধ। 1,000তকৈও অধিক ছাত্ৰ-ছাত্ৰীয়ে ইতিমধ্যে EduAid এপৰ সহায়ত নিজকে ইমপ্ৰুভ কৰাৰ লগতে পৰীক্ষাত শীৰ্ষস্থান লাভ কৰিবলৈ সক্ষম হৈছে। এইবাৰ আপোনাৰ সন্তানৰ পাল। আজিয়েই প্লে ষ্টৰৰ পৰা এই এপটো ডাউনলোড কৰক আৰু আপোনাৰ সন্তানক বেষ্ট গাইড প্ৰভাইড কৰক।